পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য টংকেশ্বৰ সোণোৱাল দেৱ এখনি সোণোৱালী মমেন জনজাতীয় পাগুৰি আৰু প্ৰীতি উপহাৰে আদৰণি জনাবলৈ অনুৰোধ জনালোঁ। ইয়াৰ পাছতেই আমাৰ মাজত আহি উপস্থিত হোৱা অসম বিধানসভাৰ মাননীয় অধ্যক্ষ বিশ্বজিৎ দৈমাৰী ডাঙৰীয়াকো এখনি সোণোৱালী এটা মমেন জনজাতীয় পাগুৰি প্ৰীতি উপহাৰেৰে আদৰণি জনাবৰ বাবে সোণোৱালকোচাৰী স্বায়ত্তশাসিত পৰিষদৰ উপাধ্যক্ষা অনামিকা বৰশইকীয়া বাইদেউক অনুৰোধ জনালোঁ। ইয়াৰ পাছতে ভাৰত চৰকাৰৰ শ্ৰম আৰু নিয়োগ পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ দপ্তৰৰ মাননীয় কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী শ্ৰীযুত ৰামেশ্বৰ তেলী ডাঙৰীয়াকো এখনি সোণোৱালী স্মাৰক জনজাতীয় পাগুৰি আৰু প্ৰীতি উপহাৰেৰে আদৰণি জনাবৰ বাবে বাটকৰীয়া সমষ্টিৰ সদস্যা নন্দিনী সোণোৱাল বাইদেউক অনুৰোধ জনাইছোঁ। ইয়াৰ পাছতেই ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ মাননীয় উপাচাৰ্য জিতেন হাজৰিকা ডাঙৰীয়াকো এখনি সোণোৱালী স্মাৰক জনজাতীয় পাগুৰি আৰু প্ৰীতি উপহাৰেৰে আদৰণি জনাবৰ বাবে সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ সদস্যাসকলক অনুৰোধ জনালোঁ। ইয়াৰ পাছতেই ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পঞ্জীয়ক পৰমানন্দ সোণোৱাল ডাঙৰীয়াকো আমি আদৰণি জনাবৰ বাবে সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ সদস্যসকলক অনুৰোধ জনালোঁ। ইয়াৰ পাছতেই ডিব্ৰুগড় উন্নয়ন প্ৰাধিকৰণৰ মাননীয় অধ্যক্ষ অসীম হাজৰিকা দেৱকো এখনি সোণোৱালী স্মাৰক জনজাতীয় পাগুৰি আৰু প্ৰীতি উপহাৰেৰে আদৰণি জনাবৰ বাবে সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ সদস্যসকলক অনুৰোধ জনালোঁ। ইয়াৰ পাছতেই সদৌ অসম সোণোৱাল কছাৰী কল্যাণ সংঘৰ সভাপতি ভুৱন চন্দ্ৰ বৰাকো এখনি সোণোৱালী স্মাৰক আৰু প্ৰীতি উপহাৰেৰে আদৰণি জনাবৰ বাবে সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ বিষয়ববীয়া অনুৰোধ জনালোঁ। ইয়াৰ পাছতেই অৱসৰপ্ৰাপ্ত কেন্দ্ৰীয় চৰকাৰৰ শীৰ্ষ বিষয়া শ্ৰীযুত কুলস্বামী লালোৱাৰী দেৱকো আদৰণি জনাবৰ বাবে সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ বিষয়ববীয়া অনুৰোধ জনালোঁ। ইয়াৰ পাছতেই সদৌ অসম সোণোৱাল কছাৰী কল্যাণ সংঘৰ মাননীয় সভাপতি ভুৱন চন্দ্ৰ বৰাদেৱকো আমি এখনি সোণোৱালীয়ে আদৰণি জনাবৰ বাবে অনুৰোধ জনালোঁ। ক্ষমা কৰিব। ইয়াৰ পাছতেই সোণোৱাল কছাৰী সাহিত্য সভাৰ সভাপতি মোহন সোণোৱাল ডাঙৰীয়াকো সোণোৱালীয়ে আদৰণি জনাবৰ বাবে অনুৰোধ জনালোঁ। ইয়াৰ পাছতেই সোণোৱাল কছাৰীসকলৰ বিশিষ্ট শিল্পী জিতুল সোণোৱাল ডাঙৰীয়াকো এখনি সোণোৱালীয়ে আদৰণি জনাবৰ বাবে অনুৰোধ জনালোঁ। চিনাকি পৰ্ব ইমানতে আমি
ইয়ার পাছতে আমি উপস্থিত হওয়া সুভাষ দত্ত স্যারকো সোনালী আদরণি জানাবর সোনোৱাল কছাৰী সাহিত্য শাসিত পরিষদর সদস্য সকলক অনুরোধ জানালো। ইয়ার পাছতে আমি সোনোৱাল কছাৰী সাহিত্য শাসিত পরিষদর মুখ্য কার্যবাহী সদস্য টঙ্কেশ্বর সোনোৱাল ডাঙরিয়াকো এখনি সোনোৱালীয়ে আদরণি জানাবর সোনোৱাল কছাৰী সাহিত্য শাসিত পরিষদর সদস্য সকলক অনুরোধ জানালো। ইমানতে আজি আমি স্বায়ত্তশাসিত পরিষদর সদস্য সকলক অসম পর্যায়ন উন্নয়ন নিগমৰ মাননীয় অধ্যক্ষ ঋতুপর্ণ বৰুৱা ডাঙৰীয়াক সোনোৱালীয়ে আদৰণি জনাবৰ অনুরোধ জনালোঁ।